হয় নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে আছে। ইয়াৰ আগৰ এটা ভিডিঅ'ত আপোনালোকক মই কৈছিলোঁ চেৰীক লৈ এটা বেলেগকৈ এটা ভিডিঅ' বনাম। চেৰী মানে আপোনালোকক ভালকৈ মই চিনাকি কৰি দিয়া নাই। আজি মই চেৰী মানে কোন হয়, চেৰী আমাৰ ঘৰৰে ফেমিলি মেম্বাৰ, আপোনালোকক চিনাকি কৰি দিয়া নাছিলোঁ। আজি মই চেৰীক লৈ ভিডিঅ'টো বনাম আৰু আপোনালোকক মই ইন্ট্ৰডিউচ কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিছোঁ। আৰু আপুনি যদি প্ৰথমবাৰ মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ। আৰু ভিডিঅ'টো যদি চাই ভাল লাগে তেতিয়াহ'লে আপুনি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। তেতিয়াহ'লে দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া হৈছে আমাৰ চেৰী। এয়া কেগৰ ভিতৰত শুই আছে। এতিয়া মই চেৰীক খুলি দিম। সকলোৱে এয়া জানে, মই খুলি দিলে আপোনালোকে বেছি ভালকৈ চিনি পাব। একচুৱেলি এয়া হৈছে চেৰী, আমাৰ এয়া চেৰী, চেৰী কাম। এয়া হৈছে, দেখা পাইছে, এয়া বিৰাট বদমাছ হয় সকলোৱে। আজিৰ পৰা প্ৰায় নমাহ আগতে মই লৈছিলোঁ। সকলোৱে জানে এতিয়া ভদাপুনৰ কুকুৰ বুলি, কিন্তু ভদাপুনৰ কুকুৰ বুলি নহয়, আচল ইয়াৰ ব্ৰেডটো হৈছে পাপ বুলি কয়। অৰিজিনেলি চাইনাৰ হয়। এয়া দেখা পাইছে, এয়া বহুত মৰম লগা, এয়া বহুত দুষ্ট অলপ সৰুতে, এতিয়া নমাহ হৈছে, নমাহত ভৰি দিছে। তো এয়া দেখা পাইছে, এয়া চেৰী, চেৰী কেমেৰাত চোৱা, এইটো এয়া দুষ্ট নকৰ। এয়া হৈছে, এয়া এতিয়া 9 মাহত সোমাইছে, এতিয়া 10 মাহ কমপ্লিট হোৱা নাই, এতিয়াও এডাল্টত হাৰি পৰা নাই। একচুৱেলি ফেমিলিয়াৰ ডগ হয়, বহুত মানুহৰ লগত থাকি ভাল পায়, খেলি ভাল পায় আৰু বহুত মৰম লগা হয়। আজি মই আপোনালোকক ফৰ্মেলি আপোনালোকৰ আগত ইন্ট্ৰডিউচ কৰিলোঁ। এয়া দেখা পাইছে, কিমান দুষ্ট দেখা পাইছে। এইফালে কেমেৰা চোৱা, বহুত ফেমিলিয়াৰ ডগ হয় আৰু খুব খেলি ভাল পায়, খুলি দিয়াৰ লগে লগে বল উৎপাদন ষ্টাৰ্ট হৈ যায়। আৰু এয়া এতিয়াৰ পৰা আপোনালোকে মাজে মাজে আপোনাৰ চেৰীক লৈ কিনি ভিডিঅ' পাই থাকিব। চেৰী কেনেকৈ কি, তাৰ লাইফ ষ্টাইল কেনেকুৱা, কি কৰি ভাল পায়, কেনেকৈ গা ধুৱে, ভাল পায়নে বেয়া পায়, কেনেকুৱা অলপ গৰমত থাকি বৰ বেয়া পায়, যিমান গৰম দিনত হ'লে এচি থাকিলে বেছি কমফৰ্ট ফিল কৰে। কি সুন্দৰ, ধুনীয়া ধুনীয়া, টাটা, বাই বাই, বাই বাই, খেলা খেলা খেলা, বলটো দিয়া। গতিকে বন্ধুসকল, এয়া দেখা পাইছে চেৰী খেলি আছে, আৰু আপোনাৰ খুব খেলি ভাল পায়, এইটো দেখা পাইছে। এইয়া চেৰী কাম, খুব খেলি ভাল পায়, বঢ়িয়া। আৰু মই আপোনালোকক পাছত আৰু ভাল ভাল ভিডিঅ' বনাই দেখাব চেষ্টা কৰিম। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। ক'ত গ'ল চেৰী কাম, ক'ত গ'ল? এইটো লুকাই আছে, চোৱা চোৱা চোৱা, কাম কাম কাম, চেৰী কাম, যাম কাম কাম কাম, এইটো দেখা পাইছা, গতিকে বন্ধুসকল, ভিডিঅ'টো চাই ভাল লাগিলে বুলি আশা ৰাখিছোঁ।
আৰু ভিডিওটো চাই যদি ভাল লাগিছে তেতিয়ালে লাইক শেয়ার আৰু কমেন্ট কৰিব নাপাহৰিব আৰু মোৰ চেনেলটো আপুনি যদি প্ৰথমবাৰ চাই আছে তেতিয়ালে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব গতিকে ভিডিওটো আৰু বেছি দীঘলীয়া নকৰো আজি লৈকে যেতিয়া আজি মই সেৰিক ফার্স্ট ইন্ট্ৰোডিউস হে কৰিছো পাছত আৰু আপোনালোকক বেলেগ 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 ৰকমৰ ভিডিও আপোনালোকক দেখাব চেষ্টা কৰিম সো আজি লৈ ভিডিওটো ইমানতে সামৰিছো তেতিয়ালে ধন্যবাদ।